হেল্ল' ফ্ৰেণ্ড, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰ'ব ৰ'ব, মোৰ বাৰ্থডে নহয়, আচলতে আজি আমাৰ এওঁৰ বাৰ্থডে। আৰু আজি মইতো সদায় আৰ্ট এণ্ড ক্ৰাফ্ট বা ফেব্ৰিক, স্ক্ৰীণ প্ৰিণ্টিং বিভিন্ন ধৰণৰ ভিডিঅ' দি থাকোঁ নহয় জানো। আজি ভাবিলোঁ মিনি ভ্লগ এটা আপোনালোকলৈ আগবঢ়াওঁ। আজিনো বাৰ্থডে কি কৰিলোঁ, সৰু ভিডিঅ' এটা আপোনালৈ আগবঢ়াইছোঁ। প্ৰথমতে এওঁলৈ যাচিছোঁ জন্মদিনৰ বহুতো শুভেচ্ছা, আপোনালোকে আশীৰ্বাদ কৰিব তেওঁ যাতে সদায় কুশলে থাকে। ফ্ৰেণ্ডছ, আজি আচলতে মঙলবাৰ, আমি খাওঁ নিৰামিষ, সেয়ে তেনেকুৱা বৰ বিশেষ একো কৰা নাছিলোঁ। তথাপি গোসাঁই ঘৰতে প্ৰসাদ এমুঠি আগ কৰিছিলোঁ আৰু প্ৰসাদ মুঠি দিয়াৰ লগতে অকণমান কিবা এটা কৰিছিলোঁ আৰু ৰুণিমাকে কেক এটা বনাবলৈ দিলোঁ। বনাইছিলোঁ, পুৰিছিলোঁ আৰু বৰ বিশেষ কাকো মাতাও নাছিলোঁ। অৱশ্যে আহিছিলে ৰুণিমা ভাইটি আৰু ওচৰতে যিহেতু তেওঁলোকে আহিছিলে, বৰ বিশেষ আয়োজনো নাছিলে, সৰুকৈ বাৰ্থডেৰ আয়োজন অকণ কৰিছিলোঁ এনেই মনটো ভাল লাগক বুলিয়ে। আৰু এনেকৈ পুৰি বনালোঁ, ক্ষীৰ বনালোঁ আৰু সকলোৱে লগে ভাগে খালোঁ। আৰু বনাইছিলোঁ বুটৰ দালি। আজি যিহেতু মঙলবাৰে টিকিও আহিছিলে আৰু এয়া শ্ৰদ্ধা, ৰুণিমাও আহি এয়া ৰুটি বেলত লাগি দিছিল। আৰু মিনি ব্লগটো আপোনালোকলৈ আগবঢ়ালোঁ। কেনে লাগিছে ফ্ৰেণ্ডছ? আৰু সকলো মিলিয়ে আগফালে ধুনীয়াকৈ কথা বতৰা পাতি আমি বাৰ্থডে এনেকৈ আয়োজন কৰিছিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এইদৰে ফ্ৰেণ্ডছ সৰুকৈ এনেকৈ পজা দিনৰ সময়খিনি পাৰ কৰিছিলোঁ আৰু সকলোৱে লগে ভাগে অকণমান বনাই খালোঁ। কেনে লাগিল ফ্ৰেণ্ডছ? আজিলৈ আহিছোঁ নতুন কামলৈ আকৌ প্ৰতিশ্ৰুতিৰে।